Good morning everyone. Welcome to Only Competition. আজি আমি স্টার্ট কৰিবলৈ গৈ আছো নেক্সট সেশন মানে আপোনাৰ প্র্যাকটিস সেট 8 এটা আপোনালোকে মোক মেসেজ কৰিছে বাৰু যে স্যাৰ আমি কি কয় এই পোৱা নাই what do you call it pdf পোৱা নাই pdf টো আজি সেশনৰ পিছত মই ইতে এই সেশনটো শেষ হোৱাৰ পিছতে আপোনাক pdf টো দি দিম ঠিক আছে সেকেন্ডলি বহুত ডাঙৰ নোটিফিকেশন এখন আহিছে যোৱাকালি মই আপোনালোকক এক্সপ্লেইন কৰিছিলো এই নোটিফিকেশনটো মই কৈ দিও APSCৰ ফালৰ পৰা হোম গাৰ্ডৰ এটা হে ওলাইছে যি সকল ষ্টুডেন্টে অসম আৰক্ষী এসআইৰ কাৰণে এপ্লাই কৰিছে মানে আপুনি গ্ৰেজুৱেট হয় আপোনাৰ ফিজিক্যাল মানে কন্ডিশনটো ভাল মানে আপুনি দৌৰিব পাৰে আপোনাৰ চকু দুটা ভাল তেন্তে আপোনাৰ কাৰণে বহুত ডাঙৰ অপৰচুনিটি অকল এটাই বস্তু ইয়াত ডিফাৰেন্ট হ'ব অসম আৰক্ষীৰ পেপাৰৰ যদি কম্পেৰিজন কৰো আমি হোম গাৰ্ডৰ পেপাৰৰ লগত যেটো আপোনাৰ নোটিফিকেশন APSC তোলাইছে the difference is only one thing যে আপুনি কম্প্ৰিহেনশন লিখিব লাগিব মানে এটা এসে লিখিব লাগিব এটা প্ৰিসি লিখিব লাগিব that is the only difference মানে অলপমান ৰিটেন আপুনি প্ৰ্যাকটিস কৰিব লাগিব ফৰ্মটো ফিল কৰক আৰু ইটাৰ পৰা আপুনি প্ৰ্যাকটিস ষ্টাৰ্ট কৰি দিয়ক তেতিয়াহে আপোনাৰ এক্সামলৈ ভাল দৰে প্ৰ্যাকটিস হ'ব 200 ৰ দুটা পেপাৰ হ'ব and it is a very good job salary to আপুনি গম পায় নে I think grade পে আপোনাৰ 11500 নে কিবা হয় so it is kind of আপোনাৰ যে APSC পৰীক্ষা দি আপুনি APSC CC পৰীক্ষা দি যে বিলাক আপোনাৰ হে পোষ্ট থাকে নহয় একদম তাৰে লেভেলৰে পোষ্ট হয় so good opportunity 22টা ভ্যাকেন্সি আহিছে so 22টা ভ্যাকেন্সিত আপুনি নিজৰ আবেদনটো ভৰিব পাৰে ঠিক আছে so with this we will start the session to start কৰা আগতে যি সকল ষ্টুডেন্টে আহিছা এবাৰ লাইক কৰা শেয়াৰ কৰা সাবস্ক্ৰাইব কৰা আচ্ছা আৰু এটা কথা মই দেখি পাইছো যে আপোনালোকে নহয় আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই PDF যদি আপোনাক সেশনটোৰ লাগে তেন্তে আপুনি টেলিগ্ৰাম চেনেলটো জয়েন কৰক বিকজ তাত মই PDF টো ক্লাস শেষ হোৱাৰ পিছত দিয়ে দিও অকল ইংলিশৰে নহয় আপুনি দেখি পাব আমাৰ ৰিজনিংৰ ক্লাস যে গৈ আছে আমাৰ জিকে জিএছৰ যে ক্লাস গৈ আছে তাৰেও যদি আপোনাক PDF লাগে তেন্তে আমি আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব লাগিব আৰু কেনেকৈ জয়েন কৰিব পাৰি টেলিগ্ৰাম চেনেলটো জয়েন কৰিবলৈ ডিসক্ৰিপশন বক্সত এটা লিংক দিয়া আছে সেই লিংকটো টেলিগ্ৰাম চেনেলৰ লিংকটো দিয়া আছে তাত আপুনি ক্লিক কৰি জয়েন কৰিব পাৰে ঠিক আছে নাও লেটস স্টাৰ্ট উইথ দ্য সেশন আচ্ছা যোৱাকালি আমি প্ৰ্যাকটিস সেট 7 জি আছিল তাতে আমি আই থিংক এৰৰ ডিটেকশন লাস্ট আমি এৰৰ ডিটেকশন কৰিছিল সো তাৰ পৰা আমি কন্টিনিউ কৰিবলৈ গৈ আছো এৰৰ ডিটেকশন শেষ হৈ গল ইটা ফিল ইন দ্য ব্ল্যাঙ্কছৰ কোৱেশ্চন আজি আমি কৰিবলৈ গৈ আছো ঠিক আছে ফিল ইন দ্য ব্ল্যাঙ্কছৰ কোৱেশ্চন কৰা আগতে এটা ডাউট আহিছিল মোৰ তাত সিংফুৰ পৰা হিদিনা মই ডাউটৰ আনসাৰটো দিব নোৱাৰিলো বাট টুডে আই উইল আনসাৰ দ্যাট ডাউট হে ডাউটটো আনসাৰ কৰি আমি ক্লাসটো স্টাৰ্ট কৰি দিম নাও ডাউটটো আছিল এক মিনিট হ সো ডাউটটো আছিল যে স্যাৰ টু মাচ আৰু মাচ টু এই দুইটাৰ মাজত পাৰ্থক্য কি হয় টু মাচ আৰু মাচ টুৰ মাজত পাৰ্থক্য কি হয় সো টু মাচে কাক মডিফাই কৰে আৰু মাচ টুৱে কাক মডিফাই কৰে তাৰে ওপৰত অকমান ডিফাৰেন্স আছে টু মাচ মডিফাইজ নাউন অর ভার্ব কাক মডিফাই কৰে নাউনক বা ভার্বক মডিফাই কৰে আৰু মাচ টুৱে কাক মডিফাই কৰে মাচ টুৱে আপোনাৰ ইন্টেন্সিটিক দেখুৱায় ঠিক আছে কি দেখুৱায় ইন্টেন্সিটি সো ইট ওয়ার্কস এজ আ এডজেক্টিভ it works as an adjective or adverb different case or different work kore for example jodi moi yat likhu Ambanis have too much money so মই ইয়াত কি বুজাব খুজিছো যে আম্বানি ফ্যামিলিৰ তাত বহুত পইচা আছে কিহৰ ইন্টেন্সিটি বুজাই আছো ইয়াতে নাউনৰ ইন্টেন্সিটি বুজাই আছো পইচা কি আছে বহুত পইচা আছে না হেনে ধৰণে আমি যদি ইন্টেন্সিটিটো ডিসক্ৰাইব কৰিব খুজো যে এই বস্তুটো যে হৈ আছে তাৰ ইন্টেন্সিটিটো খুব বেছি এমফেসিসটো বুজাব খুজিছো ইন দ্যাট পাৰ্টিকুলাৰ কেস আমি মাচ টু ইউজ কৰো দা মাচ টু কেনেকে ইউজ কৰা হয় ফৰ এক্সাম্পল আপুনি আৰমানিৰ শোৰুমত গৈছে ঠিক আছে ঘড়ী কিনিবলৈ আৰমানিৰ শোৰুমত গৈছে সো আপুনি সেলসম্যানক সুধিলে স্যাৰ এই ঘড়ীটোৰ স্যাৰটো নকয় বাৰু এই ঘড়ীটোৰ দাম কিমান সো হি কৈছে এই ঘড়ীটোৰ দাম 30000 টকা 30000 रुपीस ঠিক আছে 30000 টকা সো देयरफॉर তিতে আপুনি কি বুলি কব this watch is much too expensive
This watch is much too expensive. Much too expensive মানে এটা আপুনি কিহক কৈ আছে? Much too আমি expensive ক describe কৰিবলৈ কৈ আছো. So that means we are talking about the adjective. Expensive adjective হয়. So adjective ক define কৰি আছে মানে it works as a adverb. Intensity যে বহুত বেছি এক্সপেন্সিভ হয় এই বস্তুটো বুজাবলৈ আপুনি much to emphasis to increase কৰিবলৈ কাৰ ভাৰ্বৰ বা আপোনাৰ adjectiveৰ emphasis to increase কৰিবলৈ much to আপুনি ইউজ কৰিব লাগিব হেনে ধৰণে আপুনি noun যে ইমান ডাঙৰ হয় এই বস্তুটো বুজাবলৈ আপুনি কি ইউজ কৰিব লাগিব হেতুৰ কাৰণে too much ইউজ কৰিব লাগিব দুইটাৰ মিনিং এ বহুত বেছি হয় কিন্তু ইউজটো বেলেগ বেলেগ So that is the difference between much to aru too much. Good morning sir, good morning sir. ठीक है sir. Good morning everyone. Let's start with the session. Ita apunar ikhini bostu clear hoi gol. Now let's start with the session. Session or prothom question to apunar hoise the candidate remained dash under questioning despite the pressure from the committee. Committee bahut beshi pressure hoise. Committee bahut beshi pressure ahise but still candidate ki koise candidate ভালকে কাম কৰিছে সো কম্পোজড এজিটেটেড ৰেকলেছ নে ফ্ৰেকচিয়াছ কি হ'ব লাগে আনসাৰ 30000 হ্যাঁ হয় আৰমানিৰ ঘড়ী আৰু 30000 মই একদম মিনিমাম কষ্ট কৈছো দে কেতিয়াবা আৰমানিৰ ওয়াচ বিলাক আপুনি চাব বাপৰে ইমান দাম মই তো ভাবি নাপাও টাইম হে চাব লাগে 500 টকাৰ ঘড়ীও টাইম দেখুৱাই আছে আৰু 30000 টকাৰ ঘড়ীও তোমাক টাইমে দেখুৱাব what is the difference I don't Anyways, the candidate remained dash under questioning. Candidate remained at a hint hoise apunar remained. ठीक है now remained mane manujon ekdam thik hoye mane jitu character at asile he character to break kora na for example apuni APSC home guard porikha dise last tare part 2 hoise interview प्रथम बार যদি আপুনি ইন্টারভিউ যায় আপুনি অলরেডি বহুত বেছি নার্ভাস তাতে এনে ধৰণৰ যদি আপোনা কোশ্চেন হুদি দিয়ে যে আপুনি আনসারে না জানে সো নার্ভাসনেসৰ কাৰণে আপুনি কি হৈ যাব ব্রেক ডাউন হৈ যাব হ'ব পাৰে আপুনি নিজৰ ইমোশনক কন্ট্ৰোল কৰিব নোৱাৰে কান্দা ওলাই যায় হৈ যায় কিছু ষ্টুডেন্টৰ কিছুমানৰ নহয় হিহতে যিমান টান কোশ্চেনিং হক আনসার দিব নোৱাৰে বাট কম্পোজড উইথ আপোনাৰ আনসারটো দিয়ে কারেক্ট আনসার কি হ'ব ইয়াৰ কারেক্ট আনসার হ'ব কম্পোজড অপশন এ Composed মানে হয় নিজৰ ইমোশনক কন্ট্ৰোল কৰি থৈছে নিজৰ ইমোশন মানে রাগ উঠিছে স্টিল কন্ট্ৰোল কৰি থৈছে বা স্যাড হৈছে স্টিল কন্ট্ৰোল কৰি থৈছে মানে মানুহজনক যেটো আগত দেখি মানুহ আছে জনে কোশ্চেন হুদি আছে তেখেতক এই বস্তুটো দেখিব দিয়া নাই যে মই অকমান ৰেকলেছ হৈ গৈছো বা মই অকমান ৰেষ্টলেছ হৈ গৈছো ৰেষ্টলেছ মানে বুজি পাইছে না যে আপুনি কি কয় কি কৰো কি নকৰো হেনে ধৰণৰ দমজাত পৰি গৈছে সেই বস্তুটো আপুনি মুখত আহিব দিয়া নাই সেই এক্সপ্ৰেছনটো মুখত আহিব দিয়া নাই তাকে আমি কি বুলি কওঁ তাকে আমি কম্পোজড বুলি কওঁ এজিটেটেড মানে এজিটেটেড একচুয়ালি is a synonym of irritated মানে অকমান অকমান আপোনাৰ খং উঠিছে ঠিক আছে ৰেকলেছ মানে কি হয় ৰেকলেছ মানে কেয়াৰলেছ হয় এটা আপোনালোকে মোক এটা বস্তু কওকচোন মই দুটা অপচনৰ আনসাৰ দিলো এটা আপোনালোকে মোক কক is a fractious লিখা আছে fractious বা fractious what is the meaning of fractious কোনে কব মোক famous dialogue of 3 days answer diya hai na apuni hoy gol hai to 30000 taka gusi gol baba ita answer dia questioner ki hobo lage answer fractious or meaning ki hoy apunaloke chat ot answer diok aru please come back to the questioning see again example or karone okoman moi joke koisu kintu monot rakhiba exam ahibole goi ase itiar e mood ot thakibo nwara tumaloke je thike ase olop joke koilo olop time he koilo time amar tat ekdome nai তোমাৰ তাত থাকিব পাৰে আচ্ছা টাইমৰ পাৰে মোৰ মনত পৰিছে যোৱাকালি মই এটা মেন্টৰশিপৰ ব্যাচ হে কৰিছিলো মই ব্যাচটো ওপেন কৰি থৈছো ব্যাচ মানে কি WhatsAppৰ গ্ৰুপ এটা ওপেন কৰিছো আই থিংক বহুত ষ্টুডেন্ট ইয়াত আছে যি সকল নাই হিয়তে এই ডেসক্ৰিপচন বক্সত লিংকটো দি আছে তাৰ পৰা জয়েন কৰিব পাৰে বাট এনিৱেজ মেন্টৰশিপৰ গ্ৰুপটো মই ওপেন কৰি থৈছিলো of course there will be some kind of element বহুত element এনে ধৰণৰ থাকে বহুত ডেসপাৰেট মানুহ এনে ধৰণৰ থাকে জনে মানে এটা ইনসিডেন্ট হল তাতে ঠিক আছে whatever তাৰে ওপৰত বহুত মানে চ্যাট তাৰে ওপৰতে চ্যাট বিলাক আহি আছে তাৰ পিছত কোনোবাই হুদিছে আপুনি কোৰ হয় সি মই আপোনাক কৈ দিও এটা কথা আপুনি সার্ভে কৰিব বহা নাই ইন্ডিয়ান কি কয় ইন্ডিয়ান গভৰ্ণমেণ্টে আপোনাক সার্ভে কৰিবলৈ মোৰ গ্ৰুপত পঠোৱা নাই যে আপোনাৰ ফ্যামিলিত কিমান মেম্বাৰ আছে আপুনি কিমানটা মানুহ আছে আপুনি কোৰ হয় কোনটো ডিস্ট্ৰিক্টৰ হয় হেবিলাক কি কয় ইনফৰমেশনৰ একোই লাভ নাই এক্সামিনেশনত নাহে যে দীপিকা কোনটো ডিস্ট্ৰিক্টৰ পৰা বিলং কৰে দীপিকাই কোনটো এক্সামিনেশনৰ প্ৰিপেয়াৰ কৰি আছে এইবিলাক কেটা এক্সামত নাহে এক্সামত জি আইব হেতুৰ কাৰণে প্ৰিপেয়াৰ কৰা বাকি তুমি যদি একদমে সিৰিয়াস নহয় এবাৰ নিজৰ
দেউতাক সুধিবা দেউতা মোৰ পাৰে আপুনি কি এক্সপেক্ট কৰে বিকজ মই তো পঢ়িব পাৰা নাই মই ছোৱালী বিলাকৰ ডিস্ট্ৰিক্ট ছোৱালী বিলাকে কি পঢ়ি আছে কোনটো স্কুলত পঢ়ি আছে হেই সুধিবলৈ বেলেগ বেলেগ গ্ৰুপত সোমাও ঠিক আছে বাকি তোমাৰ কথা মোৰ সেই কাৰণে খং উঠিছে আৰু সেই কাৰণে মই সেই গ্ৰুপটো ওপেনৰ পাৰে ক্লোজ কৰি দিছো anyways moving on to the next question the government plans to dash a new law to regulate social media platforms the government plans to dash a new law ki repeal enact violate na abolish what should be the answer thank you Rideep okay the government plans to dash a new law to regulate social media platforms so social media platform regulate koribole government plan kori ase ঠিক আছে গভর্নমেন্টে আনিবলৈ ট্রাই কৰি আছে কি কয় প্ল্যানিং কমিশন বহাইছে যে আমি সোশ্যাল মিডিয়া যেনে ইনষ্টাগ্ৰাম হৈ গল ফেসবুক হৈ গল ইহতক ৰেগুলেট কৰিবলৈ কি কৰিম সো নতুন ল যদি আনিবলৈ গৈ আছো বা নতুন ল গভর্নমেন্টে আনিবলৈ গৈ আছে which will apply on everyone সবুৰ ওপৰতে এপ্লাই হ'ব হেতুকে আমি কি বুলি ক ইনাক্ট বুলি ক ঠিক আছে ইনাক্ট The correct answer is option B. আপোনালোকে দিছে yes. Option B is the correct answer. ইয়াৰ ভিতৰত repeal মানে কি হয়? Repeal মানে হয় oppose কৰা। ঠিক আছে? আৰু যদি law কেছত কথা পাতো আমি law কেছত কথা পাতো repeal মানে হয় যে এটা law আগতে আছিলে সেই lawটো কি কৰা হৈছে সেই lawটোক অতৰাই দিয়া হৈছে। Secondly violate মানে কি হয়? Violate মানে যেনে আমাক ৰাস্তাত কয় যদি টু হুইলাৰ পিন্ধা তেন্তে টু হুইলাৰ যদি চলাই আছে তেন্তে হেলমেট পিন্ধিব লাগিব ইটা বহুত মানুহে হেলমেট নিপিন্ধে সো হিহতে কি কৰি আছে হিহতে ল টু ভায়োলেট কৰি আছে দ্যাট মিন্স ইউ আৰ নট abiding by the law not abiding by the law abolish মানে কি হয় again abolish মানে হয় এটা ল আছে হে লটো বন্ধ কৰি দিয়া হৈছে ঠিক আছে ল কিবা চলি আছিল হে লটো বন্ধ কৰি দিয়া হৈছে এটা বহুত সিম্পল এক্সাম্পল ন যেটা ব্রিটিশ গভর্নমেন্টে বা ব্রিটিশে আমাৰ ওপৰত ৰাজ কৰি আছিল তেটা হিহতে কৈছে যে টপ লেভেলত ইন্ডিয়ান মানুহে কাম কৰিব নোৱাৰে কিন্তু যেটা ইন্ডিপেন্ডেন্স হল হে লটো কি কৰি দিয়া হৈছে হে লটো এবলিশ কৰি দিয়া হৈছে বা ইফ উই আর টকিং অ্যাবাউট 1600 1700s 1600 ইউৰোপ 1600s মানে 1601 1602 আৰু 1700s মানে 1701 1702 এনে ধৰণৰ বছৰ গিটাত এটা ল আছিলে যে women-এ ভোট কৰিব নোৱাৰে মানে নতুন নতুনকে ডেমোক্ৰেসি আইছে তেটা কোৱা হৈছিলে যিমান আমাৰ ছোৱালী মানুহ আছে বা লেডিজ আছে হিয়তে ভোট কৰিব নোৱাৰে কিছু বছৰৰ পিছত হে লটো কি কৰি দিয়া হৈছে এবলিশ কৰি দিয়া হৈছে বন্ধ কৰি দিয়া হৈছে so that is the meaning answer কি হ'ব enact হ'ব moving on to the next question his argument was so dash that even his opponents had to agree with him so vague so confusing so fractious ne so convincing কি হ'ব লাগে answer ইতিয়ালৈকে ফ্ৰেক্সিয়াছৰ মিনিং কোনো দিয়া নাই দুইবাৰ মই আনিলো শব্দটো কিন্তু মিনিংটো কোনো দিয়া নাই কি হ'ব লাগে স্যাৰ ফ্ৰেক্সিয়াছ মানে ব্যাড টেম্পাৰ্ড ক'ব পাৰি ন গুড okay his argument was so dash that even opponents had to agree with him মানে এনে ধৰণৰ কথা পাতিছে বা এনে ধৰণৰ স্টেটমেন্ট দিছে যে তাৰ অপোজিটত তাৰ অপজিশনত যি সকল মানুহ আছে হিহতেও তাৰ কথাটো মানি লৈছে সো মানি লুৱাক আমি কি বুলি ক কনভিন্স হোৱা বুলি ক 3 Idiots মোৰ ফেভাৰিট মুভি হয় দে তো 3 Idiotsৰ আৰু এটা এক্সাম্পল ন মনত আছে না 3 Idiotsত তিনিটা থাকে এটা আমিৰ খান হয় এটা ফৰহান হয় আৰু ৰাজু ৰাইট So Farhane কি কৰি আছে ইঞ্জিনিয়াৰিং কৰি আছে because দেউতাই কৈছিলে ইঞ্জিনিয়াৰিং কৰিবলৈ আৰু লাষ্ট ইয়াৰ হি কি ক'লে নহয় মই ইঞ্জিনিয়াৰিং নকৰো মই ফটোগ্ৰাফি কৰো so therefore হি নিজৰ দেউতাক কি কৰিব লাগিব কনভিন্স কৰিব লাগিব যে দেউতা মই ইঞ্জিনিয়াৰিং নকৰো মই নিজৰ প্যাশনটো ফলো কৰিবলৈ ব্ৰাজিলত না আফ্ৰিকাত কবাত যাবলৈ আছে right so convince কৰা মানে হয় যে কাবাক মুনুৱা যে মই এই কথাটো কি কয় হে কৰিম so his argument was so কি হ'ব লাগে answer convincing হ'ব লাগিব convincing that even his opponents had to agree with him now ইয়াৰে ভিতৰত তুমি দেখি পাবা vague আৰু confusing এই দুইটাই same হ'ব meaning vague মানে হয় ইফালৰ হিপালৰ কথা মানে পইণ্টত কথা পাতা নাই it is too much spread
ঠিক আছে বস্তুটো একদম স্প্ৰেড কৰা হৈছে কিন্তু আপুনি গম নাপায় মেইন পইণ্ট কি ক'বলৈ গৈ আছে সো তেতিয়া আপুনি কনভিন্স নহয় কনফিউজিং মিনিং দ্য সেম ফ্ৰেকচিয়াৰ মিনিং আপোনাক মই সুধিছো কোনো আনসাৰ দিয়া নাই everyone has watched the everyone Parag কি লিখিছে এটো just give me 2 minutes huh Parag Kumar Dev yes okay so fractious Parag তুমি কৈছিলা bad tempered right so fractious is irritable and quarrelsome মানে কাজিয়া কৰু কৰুকে যিটো মানুহে থাকে তাক আমি fractious বুলি কম ঠিক আছে and Parag এটো দি তুমি লিখিছা এটা I can read it I thought you were a good student but okay no problem kora ji kora she spoke with such a dash that the entire audience was moved to tears she spoke with such a dash that entire audience was moved to tears monotony arrogance eloquence ne indifference monotony শব্দটো যে আছে monotony শব্দত এটা root word আছে that is mono ঠিক আছে এই শব্দটোত এটা root word আছে mono now what do you mean by mono mono মানে হয় single ঠিক আছে mono মানে হয় single vague মানে meaningless কব পারে হা meaningless কব পারে okay so single tone যদি আপুনি কথা পাতি আছে জানে আপুনি দেখি পাইছে সাগে মুভিত এজন এক্টৰ আছে জনে একদম ভাল এক্টিং কৰিব নোৱাৰে অকল এটা টোনত এটা ইমোশনতে কথাবোৰ কৈ থাকে সো মনোটনি হেতু কোৱা হয় ঠিক আছে এৰোগেন্স মানে আপুনি গম পাইছে এৰোগেন্স মানে হয় নিজৰ ইগোত থাকা ঠিক আছে নিজৰ ইগোতে যদি কথাবোৰ পাতি থাকে হেতুক এৰোগেন্স বুলি কয় এলিকুৱেন্স মানে হয় the way of talking is so good ঠিক আছে টক মানে যেনে ধৰণে কথা পাতে আপুনি শুনি ফেলে মন্ত্ৰমুগ্ধ হৈ যায় হেতুক এলিকুৱেন্ট বুলি কোৱা হয় ঠিক আছে and indifference মানে you don't have any relation আপুনি মানে একোৱে ভাবা নাই সেই বস্তুটো শুনি ফেলে যে মই ভাল পাইছো মই বেয়া পাইছো একো আপুনি শুনা বুজা নাই সো হেতুক indifference বুলি কয় এটা correct answer of course option C বুলি হ'ব moving on to the next question The new bridge will greatly dash the connectivity between the two remote villages. Bridge or kotha pati hai so therefore ami dekhi paisu notun ke eta bridge apunar udghatan hoise Guwahati right North Guwahati join koribole jitu bridge bunwa hoise so same example apuni yate sabo pare the new bridge will greatly dash the connectivity between the two remote villages improve reduce ignore complicate now baki gote gita shobdo apunar yat bohibo nware kon gita shobdo bohibo nware reduce connectivity মানে আজি ইতিয়া যদি দুটা বাস হে দুইটা ভিলেজৰ মাজত গৈ আছে ৰিডিউস মানে এটা বাস যাব বা এটাও বাস না যায় সো হেতুটো আনসাৰ হ'ব নোৱাৰে ইগনোৰ তো এটা একদমে নবহে কমপ্লিকেট মানে এটা সিম্পল এটা ৰাস্তা আছে অকমান পিছত ব্ৰিজটো বনোৱাৰ পিছত একদম কমপ্লিকেট কেঅস এটা হৈ গৈছে সো কমপ্লিকেট হ'ব নোৱাৰে কাৰেক্ট আনসাৰ কি হ'ব ব্ৰিজটো বনোৱাৰ পিছত কানেক্টিভিটিটো আৰু বেছি ইমপ্ৰুভ হৈ যাব আগতে বোট লৈ যাব লগা হৈছিল ইটা কি ইটা একদম আপুনি ব্ৰিজেৰে গাড়ী চলাই নিব পাৰে সো মুভিং the correct answer is option A okay moving on to the next part এটা synonym antonymৰ কিছুমান কোৱেশ্চন কৰিম আৰু তাৰ পিছত লাষ্ট সেকশন আমাৰ থাকিব idioms and phrases ঠিক আছে সো যি সকল ষ্টুডেন্টে ইতিয়ালৈকে লাইক কৰা নাই প্লিজ ডু লাইক the session okay এই শব্দটো অলৰেডি আমি কৈছো demagogue বুলিও কয় demagogue বুলিও কয় so demagogue মানে কি হয় it comes from a word
ঠিকে আছে নাও ডেম এটা গ্ৰীক ৱৰ্ড হয় যিটোৰ মিনিং হয় পিপল ঠিকে আছে এটা শব্দ আপুনি শুনিছে না ডেমোক্ৰেসি সো ডেমোক্ৰেসি আপোনাৰ কি হয় ডেমোক্ৰেসি ইজ গভৰ্নমেন্ট বাই দ্য পিপল ফৰ দ্য পিপল of the people right government by the people হেনে ধৰণে ডেমাগগ কোন হয় ডেমাগগ এনে ধৰণৰ মানুহ হয় জনে নিজৰ কথাৰে পাব্লিকক এজিটেট কৰিব পাৰে পাব্লিকক ইৰিটেট কৰিব পাৰে বা পাব্লিকৰ ইমোশনটো কি কৰিব পাৰে নিজৰ ফালে কৰি এটা কাজিয়াৰ সৃষ্টি কৰিব পাৰে রায়েট শুনিছে নহয় রায়েটৰ উৎপন্ন কৰিব পাৰে নিজৰ কথাৰে তাক আমি ডেমাগগ বুলি কওঁ সো ডিপ্লোমেট ইয়াত হ'ব নোৱাৰে পিস মেকাৰ কি হ'ব পিস মেকাৰ এন্টোনিম হ'ব রাইট মিডিয়েটৰ মানে কি হয় এটো আমি পিছত কৰিম ঠিক আছে দ্য কাৰেক্ট আনসাৰ ইজ এজিটেটৰ প্ৰথম হল ডিপ্লোমেট এটা ইউপিএসসিৰ পৰীক্ষা দি নহয় আপোনালোকে এটা পোষ্ট পাব পাৰে हे पोस्ट तो कोआ हे सर्विस तो कोआ है पोस्ट नो है एक्चुअली सर्विस तो कोआ है इंडियन फॉरेन सर्विस फॉरेस्ट सर्विस नो है दे फॉरेन सर्विस ना इंडियन फॉरेन सर्विस जी हकल मानुक पुथुआ है हिहतक इंडियन एम्बेसी बेलेग बेलेग कंट्री इंडियन एम्बेसीत पुथुआ है एज अ डिप्लोमेट सो यू आर ट्राइड यू आर टेस्टेड और तार पिছত आपनाक आको पढ़ा है 2 বছৰ আপুনি यूपीएससी परीक्षा पार কৰি आको 2 বছৰ আপুনি জেএনইউত আৰু লাবাসনাত পঢ়িব লাগিব তাৰ পিছতে যাই কিনি আপুনি এটা এমবেসিত কাম কৰিব পাৰে সো ইউ আৰ ট্ৰেইনড যে আপুনি পজিটিভ আৰু নেগেটিভ আনসাৰ দিব নোৱাৰে আপুনি সদায় এটা মিডল হে দিব লাগিব সবচে ভাল এক্সাম্পল যদি মই দিবলৈ যাও হ্যাভ ইউ সিন আवर ফরেন মিনিষ্টাৰ আপুনি আমাৰ ফরেন মিনিষ্টাৰৰ স্পিচ বিলা শুনিছে জয়শঙ্কৰ ৰাইট সো জয়শঙ্কৰৰ আপুনি স্পিচ বিলা শুনিব হি ওয়াজ আ ডিপ্লোমেট হি ওয়াজ আ আইএফএস অফিসাৰ হি আগতে আইএফএস অফিসাৰ আছিল তেখেত আইএফএস অফিসাৰ আছিল আৰু নাও ইউ সি হিজ স্পিচেস তেখেতৰ স্পিচ বিলাক চাব একদম ডিপ্লোমেটিক স্পিচ হয় কাৰো সাইড নলয় So that is your diplomat. So diplomat to ene dhoroner manu hobo নোৱাৰে jone emotional pare apunak khelay. Peace maker hoy jo juddho lagi ase jane UN peace maker soldiers pothay. Ite UN peace maker soldiers je Afrikat pothay. Ta hiyotor kaam ki hiyote juddhot yog nidiye. Hiyotor okol kaam hoise peace kora. Mane juddho choli ase মাজত যাই ফেলে mediate kora ba tare মাজত যিবিলাক সিভিলিয়ান আছে হিয়তক খানা দিয়া বা হিয়তক প্ৰটেক্ট কৰা দ্যাট ইজ দা অনলি জব দে হ্যাভ পিস কিপিং ফোর্স বুলি কয় ইন্ডিয়াৰ পৰেও বহুত সোলজাৰ্স যায় পিস কিপিং ফোর্সত নেক্সট হয় মিডিয়েটৰ হয় মাজৰ মানুহ মাজুলিয়া বুলি যে কয় সো देयरफॉर देयर आर टू पार्टीज যাৰ মাজত কাজিয়া চলি আছে এই কাজিয়াটো সেটেল কৰিবলৈ এজন মাজত যিটো মানুহ থাকিব জনে সেটেল কৰিবলৈ বহি আছে তাক আমি মিডিয়েটৰ বুলি কওঁ ঠিক আছে সো কারেক্ট আনসার ইয়াতে কি হ'ব কারেক্ট আনসার এজিটেটৰ হ'ব Moving on to the next question. Choose the word opposite in the meaning of induce. Induce kora ki hoy? Eto sahor example at apuni sabo. This tea leaves induce a different flavor. ठीक है से? So inducer ki hudise opposite. Antonym hudise. What should be the antonym? Ki hobo lage antonym? Oh, কি কয় আকাংক্ষা শুনাচোন মই এই পৰাগ কুমাৰ দেৱ গোস্বামী বুলি ষ্টুডেন্ট আছে ভাল ষ্টুডেন্ট বুলি ভাবিছিলো এই ক্লাছৰ মাজতে মোক মেসেজ লিখিছে কমেন্ট কৰিছে শাট আপ স্যাৰ কি কৰো তাৰ পিছত সৰি স্যাৰ লিখিছে এটা হেই সৰিটো মই মানি ল নেকি হেই সৰিটো লাভটো নাই এতে চোৱা এতে লিখিছে শাট আপ স্যাৰ বুলি লিখিছে ক'ত গ'ল ৰিট্ৰেক্ট এটো সো ৰিট্ৰেক্ট কৰ আচ্ছা এটা হে হৈ গ'ল এটা চেঞ্জ কৰি দিলা শাট আপ স্যাৰ বুলি লেখা আছিল এনিৱেজ ঠিক আছে এনিৱেজ চুজ দ্য অপোজিট মিনিং অফ ইনডিউস ইনডিউসৰ অপোজিট কি হ'ব টেম্পট হ'ব নে স্টিমুলেট হ'ব নে পাৰসিউট হ'ব নে ডিসিউট হ'ব Promise কোৱা নাই স্যাৰ এক মিনিট পৰাগ আই থিংক তুমি কিবা এটা অন কৰি থৈছা দে নিজৰ চ্যাটত
অটো ট্ৰান্সলেট হৈ গৈ আছে তুমি অসমীয়াত লিখি আছে এটো অটো ট্ৰান্সলেট হৈ ফলে ইংলিশত বেলেগ কিবা দি আছে দে মই একদম ভয় খাই গৈছিলো এই মাত্ৰ দেখিছো সেই কমেন্টত যেটা কাৰ্সাৰটো লৈ গৈছো এটো একদম চেঞ্জ হৈ গৈছে অটো কাৰেক্ট আই এম ভেৰি সৰি দে অটো কাৰেক্ট হৈ ফলে শাট আপ স্যাৰ কোলু স্যাৰ বুলি লিখিছিলা তুমি হেতু অটো কাৰেক্ট ইংলিশত শাট আপ স্যাৰ বুলি হৈ গৈছে সো চেঞ্জ কৰা যেটো তুমি সেটিং অন কৰি থৈছা এনিৱেজ অপোজিট অফ মিনিং ইনডিউসৰ অপোজিট কি হ'ব পাৰে হেতু আমি চাই ল অর ইনডিউস মানে মই আপোনাক কি কৰিছিলো ইনডিউস means to pursue or lead someone in doing something induce or motivate someone to do something ঠিক আছে সো induce মানে কি কৰা হয় লিড কৰা হয় বা পারসিউট কৰা হয় যে পারসিউ মানে জানা আপোনালোক কৈ থাকো যে এই পৰীক্ষাটো ওলাইছে এই পৰীক্ষাটোৰ কাৰণে ফৰ্ম ভৰোৱা সেই পৰীক্ষাটো ওলাইছে এই পৰীক্ষাৰ কাৰণে ফৰ্ম ভৰোৱা সো দিস ইজ পারসুয়েশন সো হেতুকে আমি কি বুলি কও induce বুলি কও না তাৰে অপোজিট কি হ'ব ডিসিউট মানে কি হ'ব ডিসিউট to pursue someone not to do something যে এই কামটো নকৰিবা যেনে জুৱা কালি মোৰ গ্ৰুপত কোনোবা এজন লৰা আছিল হি কি কৰিলে গতে মানুহবিলাকক বেলেগ বেলেগ মেসেজ কৰিছে না দ্যাট ইজ ডোন্ট ডু দিস ডিসিউট কৰি আছো তাক মই কিন্তু হি মোৰ কলে পিক কৰা নাই হয় এইবিলাক ডেসপিৰেশনত লৰাবোৰ বহুত ডেসপিৰেশনত আছে ইন্ডিয়াত what to do আকো কৰিব নোৱাৰে মই মোৰ ফালৰ পৰা সব লৰা জাতিৰ মাজত সৰি খুজিছো বাট দ্যাট ইজ অল এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন আচ্ছা নেক্সট কোৱেশ্চন কৰাৰ আগত আপোনালোকে সাবস্ক্ৰাইব কৰিছে নে সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি দিয়ক আমি উই আৰ ভেৰি ক্লোজ টু 50k subscribers ठीक है ऐसे 47 I think 47.2 subscriber होइसे we are very close to 50,000 subscribers so আপোনালোকে please subscribe কৰি দিয়ক and yeah subscribe কৰিলে আমাৰ যিবিলাক ক্লাস গৈ আছে আপোনাৰ তাত নোটিফিকেশন আহি থাকিব that is the only thing you need choose the word close in the meaning of demographic again এই মাত্ৰ দুটা স্লাইড আগতে মই আপোনাক এটা শব্দ দিছিলো ডেমো ঠিক আছে আৰু ডেমৰ মিনিং আপোনাক কি কলো ডেমৰ মিনিং আপোনাক কৈছো পিপল যেনে এটা শব্দ আমাৰ আছে ডেমোক্ৰেসি ৰাইট সো ডেমোক্ৰেসি কি আছিল ডেমোক্ৰেসি वाज গভৰ্নমেন্ট বাই দ্য পিপল ঠিক আছে স্যাৰ প্লিজ হেল্প মি উইথ দিস ক্লাস স্যাৰ পৰাগ ভাই হয় সবুতকে ইটু ক্লাস স্যাৰ পৰাগ ভাল হয় সবুতকে বীরবল তোমাৰো অটো ট্রান্সলেট ও মাই গড সবুৰেছন অটো ট্রান্সলেট হৈ গৈ আছে পৰাগৰো অটো ট্রান্সলেট হৈছে স্বপ্নাৰো অটো ট্রান্সলেট হৈছে ৰিদীপৰো অটো ট্রান্সলেট আই এম সৰি স্যাৰ কৰিছো স্যাৰ এক মিনিট হা পৰাগ তেনেকুৱা নহয় হা মই আই এম সৰি মই কলো ধন পৰাগ তেনেকুৱা নহয় আই এম সৰি মই নিজে সৰি খুজিছো আপোনালোকৰো চ্যাটবোৰ হে হৈ গৈ আছে কি কয় ট্রান্সলেট হৈ গৈ আছে জাস্ট গিভ মি ফিউ সেকেন্ডস মোৰ ফালৰ পৰা হয় নে সবুৰ ফালৰ পৰা হয় আই ডোন্ট নো বাট কিবা তো এটা হৈছে আপোনাৰ অসমীয়া যে লিখিছে অসমীয়া ইংলিশত লিখিছে এটো একদমে ইংলিশত ট্রান্সলেট হৈ বেলেগে কিবা আহি আছে এনিৱেজ লেটস ফোকাস অন দিস পৰাগ মই তোমাৰ পৰা হে ক্ষমা খুজিছো ঠিক আছে আই এম ভেৰি সৰি মই তোমাৰ মেসেজটো হেনেকে দেখি পালো ঠিক আছে আই এম ভেৰি সৰি নহয় তুমি হেনেকে কোৱা নাই ঠিক ওকে এনিৱেজ ডেমোগ্ৰাফিক Now what do you mean by demographic? Aha, ako ami pohiba start koru bad dia ebilak thik ase ifalo kotha bad dia let's start studying again so demographic ki hoy individual anecdotal population related personal so moi koisu e demo shobdo tu hoday manur logot related thakibo people or logot related thakibo so therefore it is population related demographic ki hobo option C population mani loisu swapna roshna Sir, I am very sorry. মই নিজৰ ফালৰ পৰা কৈ আছো I am very sorry. মই বেলেগকে আপোনাক দেখি পালো মানে কমেন্টটো হেনেকে আহিছে মই কি কৰো ইতে মই দেখি পাইছো হেতু মই কৈছো ইতে মই কি গম পাইছো যে ট্রান্সলেট হৈ গৈ আছে সবুৰে ট্রান্সলেট জানে সোৱা মই কৈ আছো এটা এক্সাম্পল আপোনাক দিও এতে ৰিদীপে লিখিছে কৰিছো স্যাৰ ঠিক আছে অসমীয়াত ইতে হেতুৱে ট্রান্সলেট হৈ গৈছে I am sorry sir so therefore কিবা হৈ আছে স্যাৰ I didn't write anything for ha তুমনে একদম অসমীয়াত লিখিছে এটো ট্রান্সলেট হৈ গল Translate nazano but Pragis Birbal oh my god hobo dia moi ar entertain nokoro Parag tumi buji paisa jodi thike ase baki Birbal aru jiman student ase sobuke ma koi aso moi tar ji message dekhisu hetu koisu ita ma koi aso translate hoy ase apunaro translate hoy ase thike ase anyways moving on to the next question extravagant bahut agote ami koisilu ki hudise opposite hudise extravagant মানে হয় যে একদম সবুকে দেখাওয়া করা
ঠিক আছে মোৰ তাত পইচা আছে মই ল্যাম্বৰগিনি কিনি লৈছো মোৰ তাত পইচা আছে মই ঘৰ কিনি লৈছো সো অন এন্ড সো ফৰ্থ হেতু কি বুলি কোৱা হয় হেতু এক্সট্ৰাভেগেন্ট বুলি কোৱা হয় ঠিক আছে নাও এক্সট্ৰাভেগেন্টৰ অপোজিট কি হ'ব নাও lavish is the synonym of extravagant wasteful is a synonym of extravagant excessive is the synonym of extravagant so therefore opposite ki hobo lagibo opposite hobo lagibo frugal now frugal mane ki hoy frugal mane hoy economical kisu mane cheap buliyo koy but I don't think so ki koy apunar frugal cheap hoy but synonym of yes cheap buli dhoribo para but I would say frugal is much more closer to economical frugal economical or basic close hoy cheapot ke but yes both of them are yes moving on to the next question choose the word closest in the meaning of facilitate facilitate a শব্দটোৰ পৰা আপুনি শুনিছে সাগে facility শুনিছে সাগে right now what do you mean by facility facility মানে আপোনাক কিবা এটা বস্তু কৰিবলৈ opportunity দিয়া হৈছে right induce কৰা হৈছে আপোনাক যে facility যেনে sports facility what is sports facility আপুনি যেনে boxing খেলিবলৈ গৈছে hockey খেলিবলৈ গৈছে সো হেতু ট্ৰেইন কৰিবলৈ আপোনাক যেটো জাগা যেটো একাডেমিত দিয়া হৈছে হেতু facility বুলি কয় sports facility বুলি কোৱা হয় তাৰ পৰা শব্দ আইছে facilitate সো synonym কি হ'ব facilitator hinder expedite obstruct নে complicate কি হ'ব লাগে आंसर এটা hinderer মানে হয় বাধা ঠিক আছে ओके obstruct माने सेम है बाधा कॉम्प्लिकेट कराओ माने रास्ता तो अपना कॉम्प्लिकेट कोई दिया बाधा दिया एता एक प्रकाৰৰ बाधा दिया सो देयरफॉर आंसर तो एकदम আপুনি দেখিয়ে পাইছে द करेक्ट आंसर इज एक्सपीडाइट एक्सपीडाइट माने হয় जितु काम আপোনাৰ হৈ গৈ আছে হে কামটো স্পীড টু ইনক্ৰিজ কৰি দিয়া right he কাম to speed to increase কৰি দিয়া এটা কামৰ স্পীড to আপুনি কেনেকে ইনক্ৰিজ কৰিব কামৰ স্পীড to ইনক্ৰিজ কৰিবলৈ আপুনি অ্যাসিস্ট কৰিব পাৰে ইজ কৰিব পাৰে সো ইজ assist help simplify expedite right so these are few of the synonyms moving on to the next question ঠিক আছে এটা নেক্সট আৰু লাষ্ট সেকশনত আজিৰ লাষ্ট সেকশনত আহি গলো আমি লাষ্ট সেকশন ফৰ টুডে ইজ idioms and phrases hinder obstruct synonyms yes Birbal correct moving on to the next question what does idiom miss the boat means again I don't know কি হৈ আছে যিমানটা কোৱেশ্চন আনিছো সব আমাৰ লাইফৰ লগত ৰিলেটেড যেনে মই আপোনালোকক অসম আৰক্ষীৰ যেটা ফৰ্ম ওলাইছিলে তেটা আপোনাক কৈছিলো যে অসম আৰক্ষীৰ যি সকলোৱে ফৰ্ম ভৱা নাই যে স্যাৰ মোৰটো ফিজিক্যাল ভাল নহয় স্যাৰ মই দৌৰিব নোৱাৰো স্যাৰ মই মোৰ হে মই ফৰ্ম ভৱা নাই अगेन মই আপোনালোকক কৈছো দুটা বহুত ডাঙৰ অপৰচুনিটি আছে দে এটা হল RBI গ্ৰেড বি ৰ ফৰ্ম ওলাইছে দে কিছুদিন আগতে RBI গ্ৰেড বি ৰ আপোনাৰ ফৰ্ম ফিলিং ষ্টাৰ্ট হৈছে and তাৰ পিছত আপুনি দেখি পাব SSC ৰ দুটামান পোষ্ট ওলাইছে লগতে আপোনাৰ APSC হোম গাৰ্ডৰ পোষ্ট ওলালে now these are the opportunities which I don't want you to miss মই মোৰ ফালৰ পৰা মই আপোনাক কৈ আছো যে প্লিজ opportunity miss নকৰিবা so miss the boat actually a idiom to কৰ পৰা আহিছে a idiom to old englishৰ পৰা আহিছে old english মানে যেটা এৰোপ্লেনৰ আৱিষ্কাৰ হোৱা নাই যেটা এৰোপ্লেনৰ আৱিষ্কাৰ হোৱা নাই তেটা তুমি ইংল্যান্ডৰ পৰা আমেৰিকা যদি যাব লাগে কিহেৰে যাবা শিপেৰে যাবা টাইটানিক 2 মনত আছে না টাইটানিক so don't miss the boat idiom to তাৰ পৰা আহিছে যে আপুনি যদি এ আমেৰিকা যোৱা শিপটো মিস কৰি দিয়ে তেন্তে আকৌ 6 মাহ ওয়েট কৰিব লাগিব তাৰ পিছতে আপুনি নেক্সট বোটটোত উঠিব পাৰে so don't miss the boat mean হয় যে you should not miss an opportunity ঠিক আছে so miss the boat মানে কি হ'ব to miss an opportunity যেটো opportunity আকৌ আপোনাৰ ঘুৰি নাহে moving on to the next question pull the plug now pull the plug এটা medical idiomৰ পৰা আহিছে this is a medical idiom now কিয় মই মেডিকেল ইডিয়ম কৈছো আপুনি দেখি পাইছে সাগে মুভিজ বিলাকত কিছুমান মানুহ বহুত ডাঙৰ এক্সিডেন্টত
বহুত ডাঙৰ এক্সিডেণ্টত ইনভলভ হয় আৰু তাৰ পিছত তেখেত পেৰালাইচিছ হৈ যায় মানে একোৱে কাম কৰিব নোৱাৰে আৰু কিছুমান কোমাত থাকে আৰু এক বা দুই দিন কোমাত নহয় এক মাহ দুই মাহ তিন মাহ আৰু আশাই নাই ডক্টৰে গমে নাপায় কেতিয়া কমাৰ পৰা ওলাব সো ইন দ্যাট পাৰ্টিকুলাৰ কেছ 2 মাহ 3 মাহ 4 মাহ যোৱাৰ পিছত ডক্টৰছ বিলাকে কি কয় আপোনাৰ ফ্যামিলি মেম্বাৰ্সক এটা চইচ দিয়ে যে আপুনি পইচা দি থাকিব পাৰে আপুনি পইচা দিলে তো আমি অফ কোর্স সিস্টেমটো অন কৰি থম কিন্তু আপোনাক যদি লাগে we can pull the plug মানে যি মেচিনৰ সহায়ত হে মানুহজন জিয়াত হৈ আছে আমি হে মেচিনটো বন্ধ কৰি দিম এট দ্য এন্ড অফ দি ডে তেখেত কি হৈ যাব তেখেত ঢুকাই যাব সো হেতু আপুনি কৰিব পাৰে সো pull the plug মানে কি হয় টু discontinue or terminate something to end something এনেকে মনত ৰাখিবা ঠিক আছে pull the plug মানে হয় to end something কিবা এটা বস্তু শেষ কৰি দিয়া to end something so the correct answer will be option D ঠিক আছে Okay. What does rag to riches means? এখন মুভি আছিলে না কোনখন মুভি আছিলে এখন আজা আজা জিন্দে শামি আনে কে তলে আজা চড়ি वाले না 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 জয় হো কি মুভিখন কি আছিলে জয় হো গানটো যে আছিলে what was that movie কোনটো মুভি আছিলে মোৰ মুভিটো নাম মনত আহা নাই তো হেতু আপোনাৰ কি ষ্টৰী হয় হেতু ষ্টৰী হয় rags to riches Hey movie to hai apna rags to riches. Now what is rags to riches? Movie to ki asile kabar monot ase jay ho je gan to ase jay ho karo monot nai gan to Hindustan nohoy Anyways, rags to riches hoy mane apuni ek time ot bahut beshi poor asile thik ase bahut poor kintu tar pisot kaam kori apuni bahut dangor manu hoi gole bahut poisa apuni loi ahile ठीक है इटा আপোনাৰ তাত बैंक बैलेंस আছে एकदम धुनिया मेरे पास घर है मेरे पास पैसा है मेरे पास गाड़ी है तुम्हारे पास क्या है सो हे स्टोरी तो আপোনাৰ হয় rags to riches a story rising from poverty to great wealth a tale of losing one's fortune process of recycling yes the correct answer is option A ठीक है a story of rising from poverty to great length Slumdog Millionaire thank you so much anonymous yes Slumdog Millionaire is the best example So Slumdog Millionaire ot hi ki hoy hi ekdom gorib ekoi na jane aru tar pisot he kon banega crorepati jay kini hi ekdom 1 crore 2 crore taka pai jay so that is the story of rag from riches hene dhorone Ambanir uporot je Guru bhai eta movie bonisile right Abhishek Bachchaner movie so that is also a story from rag to riches je ekdom gorib asile gaut khaboloi nai tar pore hi ghoror pore dori kini beleg manur logot kaam kori nijor industry eta banai dise that is a story of rag to riches mane goribor pare amir howa ei story to ke rag to riches বুলি কোৱা হয় ঠিক আছে নাও এট দ্য এন্ড অফ দি ডে তোমাক মই এটা কথা কৈ দিও আমাৰ এটা বেজিতা সবা হোম গাৰ্ডৰ কাৰণে আপোনাৰ এটা কি কয় opportunity আহিছে RBI ৰ কাৰণে opportunity আহিছে SSC ৰ কাৰণে opportunity আহিছে আৰু এনে ধৰণৰ ইটা opportunity সিজনৰ গোটে একদম বাৰিশ হ'ব বৰষুণ হবলৈ গৈ আছে নোটিফিকেশন পাবা কিছু মানে DHS ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে কিছু মানে অসম আৰক্ষীৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এটা কিমানটা ব্যাচ লবা বিকজ সব এক্সামৰে বেলেগ স্ট্ৰেটেজি থাকে সো এটাই ব্যাচত যদি গোটেখিনি পঢ়া হয় লগতে আপোনাক পঢ়াবলৈ এনে ধৰণৰ টিচাৰ্স আহিব জনে ADRE অলৰেডি নিজৰ লাইফত ক্লিয়াৰ কৰি থৈছে সো তাতকে ভাল অপৰচুনিটি একদম আপুনি নাপায় সো ইতিয়াতে মই আপোনাক কৈ আছো এই যে নাম্বাৰ দি আছে নহয় আজি এনকুৱাই মই কোৱা নাই কিনিবলৈ এটা কাম কৰক আপুনি ফোন কৰি এনকুৱায়াৰ কৰক কি পুনিত স্যাৰে এই কথাটো কৈছিলে যে এটা ব্যাচ আছে যত আমি সব কুছ পঢ়িব পাৰো তাত আমি কি পাম কি নাপাম হ্যান্ড রিটেন নোটস কেনে ধৰণে পাম ফিজিক্যালি পাম
আপোনাক দেখুৱাইছিলো না ইমান হ্যান্ডরিটেন নোটস আমাৰ তাত আছে সো এই ফিজিক্যালি হোৱা দিব নে পিডিএফ দিব পিডিএফ টো ডাউনলোড কৰিব পাৰি নে পিডিএফ টো ডাউনলোড কৰিব নোৱাৰি সো এইবিলাক কোৱেশ্চন আপোনাৰ মাইন্ডত আছে সাগে সো এই কোৱেশ্চনস বোৰ আৰু আপোনাক কোনে পঢ়াব ADRE কোৱালিফাইড কোন ষ্টুডেন্ট হয় কোন টিচাৰ হয় জনে পঢ়াব আপোনাক সো देयरफॉर আপুনি এইবিলাক কোৱেশ্চনৰ আনসাৰ পাব পাৰে বাট আই উড সাজেষ্ট যে এই অপৰচুনিটি টো প্লিজ নিজৰ হাতৰ পৰা যাব নিদিব বিকজ ভ্যালিডিটিও বহুত লম্বা দিয়া আছে আপোনাক এক বছৰৰ ভ্যালিডিটি দিয়া আছে বহুত ইম্পৰ্টেন্ট নোটস ষ্টাডি হ্যান্ড রিটেন নোটস বাদ দিয়া হেতুক এৰি আপোনাক বেলেকে ষ্টাডি মেটেৰিয়েল দিয়া হ'ব আৰু ক্লাছত আমি পিপিটি যে কৰা হেতুটো আপোনাক দিয়াই হ'ব সো देयरफॉर বেছি আপুনি ভাবিব নালাগে মেন্টৰশিপ পুনিত সৰৰ আছে PT015 বুলি কোড এটা আছে তো দেখি পোৱা নাই সাগে আপোনালোকে এক মিনিট হা PT015 ঠিক আছে এই কোডটো ইটাই আপুনি ইউজ কৰি ফেলে ব্যাচটো লৈ লওক বিকজ নেক্সট স্যাটাৰডে সানডে বহুত সুন মই আকৌ এটা পডকাষ্ট কৰিবলৈ গৈ আছো আবিদ সৰৰ লগত আপোনালোকক ইনভাইট কৰিম যদি আপুনি PT015 এপ্লাই কৰে লগতে DHS ৰ এজনী ষ্টুডেন্ট আছে তেখেতৰ লগত আমি এটা পডকাষ্ট কৰিম তাতেও যদি আপোনাক আহিব মন আছে নিজৰ কোৱেশ্চন সুধিবৰ মন আছে তেন্তে আপুনি যিকোনো ব্যাচ স্পেশালি মই তো কম বেলেগ ব্যাচ বাদ দিয়া আপুনি এই ব্যাচটো ললে গোটেইখিনি ফায়দা আপুনি পাই যাব সো देयरफॉर PT015 কৰি আপুনি ব্যাচটো ল'ব পাৰে with this we will be ending today's session আজি সেশনটো ইয়াতে আমি শেষ কৰো এই মাত্ৰক সেশন শেষ হোৱাৰ পিছতে আপোনাক PDF দিয়া হ'ব এটা PDF টো কোড দিম PDF টো মহাৰথী গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপত দিম সো ইতিয়ালৈকে যদি আপুনি মহাৰথী আৰু টেলিগ্ৰাম গ্ৰুপ জয়েন কৰা নাই তেন্তে প্লিজ ডু জয়েন দা টেলিগ্ৰাম গ্ৰুপ as well as মহাৰথী গ্ৰুপ ঠিক আছে with this we will be ending today's session thank you everyone and we'll meet in the next session আজি 3টা বজাত আকৌ আমি SSC এটা ক্লাস লৈ আহি আছো সো তাত আকৌ আপোনাক লগ কৰিম ঠিক আছে bye everyone have a nice evening